নমস্কাৰ, মোৰ নাম শ্ৰীমতী গৰীয়সী শইকীয়া। মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম কুমপুৰ সপোন ভূত পোৱালি, কবি জ্যোতিপ্ৰসাদ আগৰৱালা। মা, মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি আৰু দুজনী নাক চিলিকা, চকু তেলেকা, টিলিকা টিলিকা, পিলিকা পিলিকা যখিনী ছোৱালী। এটা ক'লা এটা বগা ডাঙৰ পিঙত ভূত, কথা পাতে তাকুত ধাকুত কুট। এটাই ক'লে পুত পুত পুত, ইটোৱে মা নাক জোকাৰি ক'লে ধুত ধুত। মা, দেখিবলৈ এনে ভাল ভূত পোৱালিৰ নাচ, কিবা কিবি গান গাই ফুচ ফুচ ফাচ, মনে মনে কাম কৰে খুচ খাচ খাচ। এংকুৰ বেংকুৰ কৰি যায় লৰি লৰি, যখিনীহঁতক নচুৱাই চুলিত ধৰি ধৰি। যখিনীহঁতে নেপেলালে একেলগে ভৰি, চৰ খোৱা যখিনীয়ে নাচে কঁকাল ভাঙি, কুটুক কুটুক ঘুটুক কৰি। ভূত পোৱালি জাপ মাৰি ভেঙুৰা ভেঙুৰিকৈ নাচে ঠেংটো ভাঙি ভাঙি। মা, তই যে ক ভূতে বোলে ল'ৰা ধৰি খাই, পুখুৰীলৈ নি বোলে ভৰিকেইটা ওপৰ কৰি গুজি গুজি মূৰটো হেনো এহাত বোকাত সোমাই। কতা, মা, মোক দেখোন সিহঁত দুটাই একোকে কৰা নাই। কতা, মোৰ ওচৰ চাপিবলৈ সিহঁত দুটাই দেখোন অলপোকে সাহেই কৰা নাই। ভয় কৰা ল'ৰাহে মা, ভূতে ধৰি কিলাই। মা, মোৰ হ'লে ভূতলৈ ভয় নাই। যখিনীৰে হাতত ধৰি সিহঁত আছিল ঘূৰি, দুয়োটাৰে কাণ দুখন দিলোঁ মুচৰি। দীঘল কাণত মুচৰি মা লাগে বৰ ভাল, সিহঁত দুটাই চিঞৰ সোধাই লগাই তাল ভাল। বিচাৰি ফুৰা ভূত পোৱালি মা যেতিয়া পালোঁ এৰা এৰি নাই, উতলা থকা আলমাৰিটোত আনি থলোঁ সোমাই। তাৰ পাছত তই মাতোতে উঠিলোঁ সাৰ পাই। মা, মোৰ হ'লে অকণমানো ভূতলৈ ভয় নাই। ধন্যবাদ।